Honorable Prime Minister, sir. Mananiya Pradhan Mantri Mahoday, Namaskar. Mur naam Ashwini. Moi Tamil Nadur, Madurai 2 number Kendriya Bidyaloyor Satri. Apunaloi mur prosno hoise. Mur phalaphol bhal nohole, mur poriyalor hotakhar hoite, moi kenekoi mukabila korim. আশা কৰা ধৰণে নাম্বাৰ নাপালে কি হ'ব এজন ভাল ছাত্ৰী হোৱাৰ পাছতো বয়োজ্যেষ্ঠসকলৰ আশা ইমানেই বেছি হৈ উঠে যে পৰীক্ষা দি থকা শিক্ষাৰ্থীগৰাকী ইমান মানসিক চাপত পৰিবলগীয়া হয় যে তেওঁলোক মানসিকভাৱে ভাগি পৰে এই বিষয়ে মোক গাইড কৰক ধন্যবাদ ছাৰ ফিলিংছ কাইন্ডলি গাইড মি অন দিছ থ্যাংক ইউ ছাৰ ধন্যবাদ অশ্বিনী মাননীয় প্রধানমন্ত্রী মহোদয় ভারতের রাজধানী দিল্লির নভদেশ জাগর এই প্রেক্ষাগৃহত বহি আছে তেওঁ নিজের প্রশ্নের জড়িয়ে একে ধরনের বিষয় এটার উপর আলোচনা করব বিচারিছে নভদেশ অনুগ্রহ করে আপনার প্রশ্নটা সুধিব শুভ রাতেপা মাননীয় প্রধানমন্ত্রী মহোদয় মই দিল্লীৰ পিতমপুৰা কেন্দ্ৰীয় বিদ্যালয়ৰ ছাত্ৰ নবদেশ জাগৰ মহোদয় আপোনাৰ প্ৰতি মোৰ প্ৰশ্ন হ'ল যেতিয়া মোৰ ফলাফল ভাল নহয় তেতিয়া মোৰ পৰিয়ালৰ পৰিস্থিতিৰ সৈতে কেনেকৈ মোকাবিলা কৰিম অনুগ্ৰহ কৰি মোক পথ প্ৰদৰ্শন কৰক ছাৰ বহুত বহুত ধন্যবাদ ধন্যবাদ নবদেশ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিশ্ববাসীক শান্তি আৰু মমতাৰ বাৰ্তা প্ৰদান কৰা ভগৱান বুদ্ধ গুৰু গোবিন্দ সিং আৰু বৰ্ধমান মহাবীৰৰ জন্মস্থান প্ৰাচীন নগৰ পাটনাৰ প্ৰিয়ংকা কুমাৰীও প্ৰায় একেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে তেওঁ আপোনাৰ পথ প্ৰদৰ্শন বিচাৰে প্ৰিয়ংকা অনুগ্ৰহ কৰি আপোনাৰ প্ৰশ্নটো সুধিব নমস্কাৰ মাননীয় প্ৰধানমন্ত্ৰী মোৰ নাম প্ৰিয়ংকা কুমাৰী মই পাটনাৰ ৰাজেন্দ্ৰ নগৰৰ বলিন বালিকা প্লাছ টু বিদ্যালয়ৰ ছাত্ৰী মোৰ প্ৰশ্নটো হ'ল মোৰ পৰিয়ালৰ সকলোৱে ভাল নম্বৰ পাই উত্তীৰ্ণ হৈছে ময়ো ভাল নম্বৰ পাব বিচাৰোঁ ইয়াৰ বাবে মই মানসিক চাপৰ সন্মুখীন হৈছোঁ ইয়াৰ বাবে আপুনি মোক পথ প্ৰদৰ্শন কৰক ধন্যবাদ ধন্যবাদ প্ৰিয়ংকা সন্মানীয় প্ৰধানমন্ত্ৰী অশ্বিনী নবদেশ আৰু প্ৰিয়ংকাই অনুভৱ কৰে যে এই গুৰুত্বপূৰ্ণ বিষয়টোৱে বহু ছাত্ৰ-ছাত্ৰীক প্ৰভাৱিত কৰে আৰু ইয়াৰ সমাধানৰ বাবে আপোনাৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে অশ্বিনী আপুনি ক্ৰিকেট খেলে নেকি ক্ৰিকেটত গুগলি বল নিশ্চয় দেখিছে লক্ষ্য এটা দিশটো আন এটা মই ভাবোঁ আপুনি মোক প্ৰথম বলতে বোল্ড কৰিব বিচাৰিছে পৰিয়ালৰ সদস্যসকলে আপোনাৰ পৰা বহু আশা কৰাটো অতি স্বাভাৱিক আৰু তাত একো দুখ নাই কিন্তু যদি পৰিয়ালৰ সদস্যসকলে নিজৰ সামাজিক মৰ্যাদাৰ বাবেহে আশা কৰি আছে তেন্তে সেয়া চিন্তাৰ বিষয় তেওঁলোকৰ সামাজিক মৰ্যাদাই তেওঁলোকৰ ওপৰত ইমান হেঁচা প্ৰয়োগ কৰে তেওঁলোকৰ মনত ইমানেই প্ৰভাৱ পৰে যে তেওঁলোকে মানুহক লগ পালে ল'ৰা ছোৱালীৰ বিষয়ে কি ক'ব যদি ল'ৰা ছোৱালী দুৰ্বল হয় তেন্তে কেনেকৈ আলোচনা কৰিব তেওঁলোকৰ সন্মুখত আৰু কেতিয়াবা আনকি পিতৃ মাতৃয়েও আপোনাৰ সামৰ্থ্য জানিও সামাজিক মৰ্যাদাৰ বাবে তেওঁলোকৰ সমনীয়া বন্ধু বান্ধৱীৰ ওচৰলৈ যায় ক্লাবলৈ যায় কেতিয়াবা সামাজিক অনুষ্ঠানলৈ যায় কেতিয়াবা পুখুৰীত কাপোৰ ধুবলৈ যায় এনে কথা বতৰা পাতে ল'ৰা ছোৱালীৰ কথা ওলায় তাৰপিছত তেওঁলোকে হীনমান্যতাত ভোগে আৰু সেইবাবে তেওঁলোকে নিজৰ সন্তানৰ বিষয়ে বাহিৰত বেছিকৈ কৈ দিয়ে আৰু তাৰপিছত লাহে লাহে তেওঁলোকে ইয়াক অন্তৰত সুমুৱাই লয় আৰু তাৰপিছত ঘৰলৈ অহাৰ পিছত তেওঁলোকেও একে আশা কৰিবলৈ ধৰে কবি তালাব মে কাপড়ে ধোয়ে জাতে হে বেঠতে হে বাতে কৰতে হে বচ্চো কি বাতে নিকলতি হে আৰু এয়াই সমাজ জীৱনৰ সাধাৰণ প্ৰবৃত্তি হৈ উঠিছে দ্বিতীয়তে আপুনি যদি ভাল কাম কৰে তেন্তে আপোনাৰ পৰা সকলোৱে অধিক আশা কৰিব আমিতো ৰাজনীতিত থকা ব্যক্তি যিমানেই নিৰ্বাচনত নিজকো কিয়
কিন্তু এনে হেঁচা সৃষ্টি করা হয় যে আমি যেন হারিবই নালাগি। যদি আপনি 200 আনিছে তেন্তে কলে 250 কিয় নানিব, যদি 250 আনে তেন্তে 300 কিয় নানিব, যদি 300 আনিছে তেন্তে 350 কিয় নানিব। চারিওফালৰ পৰা চাপৰ সৃষ্টি হয়, কিন্তু আমি এই হেঁচাবোৰৰ বলি হ'ব লাগেনে? এটা মুহূৰ্তৰ বাবে ভাবি চাওকচোন যে গোটেই দিনটো আপোনাক যি কথা কোৱা হয়, চৌদিশৰ পৰা যি শুনা যায়, ইয়াত আপুনি আপোনাৰ সময় নষ্ট কৰিবনে নে আপুনি নিজৰ ভিতৰলৈ চাব? আপোনাৰ ক্ষমতা, আপোনাৰ প্ৰাথমিকতা, আপোনাৰ প্ৰয়োজনীয়তা, আপোনাৰ উদ্দেশ্য আৰু প্ৰতিটো আশাকে ইয়াৰ সৈতে সংযুক্ত কৰক। যদি আপুনি কেতিয়াবা ক্ৰিকেট খেল চাবলৈ গৈছে তেন্তে আপুনি নিশ্চয় দেখিছে যে কিছুমান বেটছমেন খেলিবলৈ আহে। এতিয়া গোটেই ষ্টেডিয়ামত হাজাৰ হাজাৰ মানুহ আছে, চিঞৰ বাখৰ কৰিবলৈ আৰম্ভ কৰে, চাৰি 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 ছয় ছয় ছয়। দৰ্শকৰ দাবীত কোনো খেলুৱৈয়ে এই কাম কৰে নেকি? যিমানেই নিচিয়ৰক কিয় তেওঁৰ মনোযোগ কেৱল সেই বলটোৰ ওপৰতহে থাকে যি আহি আছে। তেওঁ বলাৰগৰাকীৰ মনটো অধ্যয়ন কৰিবলৈ চেষ্টা কৰে আৰু বলটো যিদৰে আহে সেই হিচাপেই খেলে। দৰ্শকৰ চিঞৰৰ হিচাপত নহয়, তেওঁ ফোকাছড হৈ ৰয়। যদি আপুনিও আপোনাৰ কামত মনোনিৱেশ কৰি থাকে তেতিয়া যেনে হেঁচাই সৃষ্টি হওক, আশাৰ সৃষ্টি হওক, আপুনি ইয়াক অতিক্ৰম কৰিবলৈ সক্ষম হ'ব। বল পৰি হোতা হে জো আ ৰহা হে উস বলৰ কে মাইণ্ড কো ষ্টাডি কৰনে কি কোশিশ কৰতা হে। সেই বিপদৰ পৰা আপুনি ওলাই আহিব পাৰিব আৰু সেইবাবে মই আপোনালোকক আহ্বান জনাইছো যে হেঁচাত নপৰিব। হয়, চাপ বিশ্লেষণ কৰক। এনে নহয়নে যে আপুনি নিজকে তুচ্ছ জ্ঞান কৰিছে? আপোনাৰ বহুত সম্ভাৱনা আছে, কিন্তু আপুনি ইমানেই হতাশগ্ৰস্ত যে নতুনকৈ কিবা কৰাৰ কথাই নাভাবে। গতিকে কেতিয়াবা সেই আশাবোৰ এক বৃহৎ শক্তি হৈ উঠে, বহুত শক্তিৰ সৃষ্টি হয়। আৰু সেইবাবে পিতৃ মাতৃয়ে কি কৰা উচিত সেয়া ইতিমধ্যে কৈছোঁ। সামাজিক হেঁচাত পিতৃ মাতৃয়ে সন্তানৰ ওপৰত হেঁচা দিব নালাগে, কিন্তু শিশুৱে নিজৰ সম্ভাৱনাতকৈ কমকৈ নিজকে তুচ্ছ জ্ঞান কৰাও উচিত নহয়। আৰু যদি দুয়োটা কথাতে গুৰুত্ব দিয়ে তেন্তে মই নিশ্চিত যে আপুনি এনে সমস্যা অতি সহজে সমাধান কৰিব পাৰিব। সামাজিক দবাও মে মা বাপ নে বচ্চো পৰ দবাও ট্ৰান্সফাৰ নহয় কৰা চাহিয়ে, লেকিন বচ্চো নে আপুনি ক্ষমতা সে কম ভি আপনে আপকো নহীঁ আঁকনা চাহিয়ে। আর দোনো চিজোঁ কে বল দেঙ্গে তো মুঝে পক্কা বিশ্বাস হ্যাঁ কি আপ এসি সমস্যাওঁ কো বহুত আরাম সে সুলঝা লেঙ্গে।